Hello friends, so as I discuss SBI recruitment, which is online apply. So here we have details of details. So, first of all, I will name this post is Provisionary Officer. And total vacancy is 1673. ঠিক আছে আৰু অৰগেনাইজেশ্যন মানে কোন এক্সামটো পাতিব ষ্টেট বেংক অফ ইণ্ডিয়াৰ ফালৰ পৰা ঠিক আছে আৰু কোৱালিফিকেশ্যন কি লাগিব কোৱালিফিকেশ্যন আপোনাৰ গ্ৰেজুয়েচন হ'ব আৰু এপ্লাই প্ৰচেছটো আপোনাৰ অনলাইনত হ'ব আৰু এপ্লিকেশ্যন ফিজ 750 লাগিব আৰু ষ্টাৰ্ট ডেট আপোনাৰ কেতিয়া পৰা অনলাইন ষ্টাৰ্ট হ'ব অলৰেডি ষ্টাৰ্ট হৈছে 22 ছেপ্টেম্বৰৰ পৰা আৰু লাষ্ট ডেট আপোনাৰ 12 অক্টোবৰ আপোনাৰ লাষ্ট ডেট আহিলে সো আপুনি যদি এতিয়া এপ্লাই কৰা নাই এপ্লাই কৰি ল'ব তাৰ পিছত যদি আমি ক'ব যাও যে Education qualification ki lagibo graduation if any discipline from a recognized university or any equivalent qualification recognized as such by central government as on 31st December 2022 to apuni jikuna eta graduation lagibo jekine university pura hok apuni jodi pass koise tetel apuni apply koribo paribo aru apuni hei graduation pass to 31st December 2022 nor bitorot hobo lagibo thik ase তাৰ পিছত আপুনি যদি ফাইনাল ইয়াৰৰ ষ্টুডেণ্ট হয় লাষ্ট সেমিষ্টাৰ তেতে হলে আপুনি এটোৰ কাৰণে এপ্লাই কৰিব পাৰিব যেতিয়া আপোনাৰ ফাইনাল মেট নাম আহিব তেতে আমি ডকুমেণ্টখিনি জাস্ট ভেৰিফাই কৰি ললাই হল ঠিক আছে আৰু এজ লিমিট ধৰি দিছে 21 বছৰৰ পৰা 30 বছৰৰ ভিতৰত যদি আপোনাৰ বয়স হয় তেতে আপুনি এপ্লাই কৰিব পাৰিব তাৰ ভিতৰত ডেটটা ধৰি দিছে 1 এপ্ৰিল 2001 চনৰ পৰা 2 এপ্ৰিল 1992 ৰ ভিতৰত যদি আপুনি জন্মগ্ৰহণ কৰিছে তেতে হলে এই ভেকেন্সিটোৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰিব আৰু এজ ৰিলেক্সেশ্যন দিয়া আছে আপোনাৰ 3 ইয়াৰ্ছ এইচ চি এছ টি অ' বি চি এম অ' বি চি 5 ইয়াৰ্ছ তেনেকুৱা এছ টি 5 ইয়াৰ্ছ অ' বি চি এম অ' বি চি 3 ইয়াৰ্ছ তেনেকুৱা আপোনাৰ এজ ৰিলেক্সেশ্যন দিয়া আছে তো আপোনাৰ এপ্লিকেশ্যন ফিজ জেনেৰেল 750 দিব লাগিব ই ডাব্লিউ 750 আৰু অ' বি চি 750 আৰু এছ চি এছ টি অ' বি চি এইচ চি এছ টি যিবিলাক শ্বেডিউল কাষ্টৰ আছে তেওঁলোকৰ পইচাটো ফ্রি তেওঁলোকে পইচা কোনো পেইড কৰিব নালাগে জাস্ট জেনেৰেল ই ডাব্লিউ এছ অ' বি চি পইচাটো পেইড কৰিব লাগিব পেমেণ্ট মেথডটো আপোনাৰ অনলাইন হ'ব আৰু এক্সাম চেণ্টাৰ অসমৰ আপোনাৰ ক'ত ক'ত হ'ব ডিব্ৰুগড় গুৱাহাটী যোৰহাট শিলচৰ আৰু তেজপুৰত আপোনাৰ এক্সামটো হ'ব ঠিক আছে তো এইটো আছিল নটিফিকেশ্যন তো যিহেতু অফিচিয়েল নটিফিকেশ্যনটো মই আপোনাক ডিছক্ৰিপশ্যনত টেলিগ্ৰামত দি দিম আপুনি যদি ডিটেইলছত আপুনি যিহেতু জানিব বিচাৰে তেতিয়াহ'লে তাতে সুন্দৰকৈ চেলেবাছ এক্সাম কেতিয়াও গোটেইখিনি লিখা আছে আপুনি এবাৰ জাষ্ট চাই ল'ব মই জাষ্ট ভিডিঅ'টো এইকাৰণে বনাই দিছোঁ যিহেতু লাষ্ট ডেট আহি গৈছে চ' আপোনালোকে এপ্লাই যদি এতিয়াও কৰা নাই এপ্লাইটো কৰি ল'ব আৰু যদি আপুনি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব তেনেহ'লে আজিৰ ভিডিঅ'টো আমি ইয়াতে সমাপ্ত কৰোঁ